আহিব নোৱাৰিব তেওঁক আমি ঘৰত যাই পেলাই সম্বৰ্ধনা দিয়া मोनसे गेदेर खौरां रायजोफोर एसामिस रावबाबो नोंथांमोना बुजिगोन दाख्लैबावैनिसो डियार नाब्ला सारनि गनायनि बाथ्रा बुंबोबाय थानाय जोंहा मानगोनां आबसुनि आफादगिरि दिपेन बर' सारा एसामिस रावजों गोजोन गोरोबथाजों लोगोसे नैबे बाथ्राखौ फोरमायदों बर' रायजो राजायाबो निस्सय बेखौ आं बुजिगोन सानो नायजोबनानै कमेन्ट होनो हागोन मानो होनब्ला आं बारा भिडिअ लाबोनो मोनाखै दासान्दि थाब थाब लाबोग्राया मानोना आबौनि रुंसारि जानाय श्रादु दंमोन जोंना मैयासो जोब्बाय लोगोसे जायफ्रा उदालगुरिनि टप हटेल जेराव अक्ट'पास माबा माबि मोनो बेखौहाय नायनोब्ला बै मोनसे चेनेलाव थांनानै नायनो हागोन आं रिसेन्टलि आपल'ड होदों आरो मस्ट प्रबेबलि बिटिसिआव जोंनि उदालगुरियावनो बे गोजौआवहाय स्काई भिउ नायग्रा मोनसे जायगा बानायदों थांनानै नायनो हागोन आरो बेरायहैनो हागोन आरो जायफ्रा बेरायहैयो थाहैनायनि सुबिदा दं जोबोद खम बेसेनावनो लाक्जारि फेसिलिटि मोननो हागोन बे नायलांदो दिपेन बर' सारनि बुंनायखौ সন্ধিয়া আমাৰ কালচাৰেল ইভিনিং হ'ব এই কালচাৰেল ইভিনিঙত সন্মানীয় ট্ৰাইবেল এফেয়াৰ্ছৰ কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰাম ডাঙৰীয়া তাত উপস্থিত থাকিব আৰু তেওঁ অলৰেডি আমাক কনচেণ্ট দিছে আৰু লগতে এজন বিশিষ্ট ক্লাছিকেল ডান্সাৰ তেওঁ সাংসদো হয় ৰাজ্যসভাৰ সোণাল মানসিং ডাঙৰীয়ানীক আমি নিমন্ত্ৰণ জনাইছোঁ তো এই দুদিনীয়া কাৰ্যসূচী আমি খুব এটা গাম্ভীৰ্যপূৰ্ণ মাজেদি আমি পাৰ কৰিব বিচাৰিছোঁ বা আয়োজন কৰিব বিচাৰিছোঁ য'ত নেকি ৫,০০০ গেডাৰিং তাত আমি অসমৰ পৰা বড়োলেণ্ড অঞ্চলৰ পৰা বা নেপালৰ মেচে ৱেষ্ট বেংগলৰ আমাৰ বড়োসকল মেঘালয় নাগালেণ্ড বিভিন্ন অঞ্চলৰ পৰা আহিব আৰু অসমৰ দিল্লীত বসবাস কৰা আমাৰ বিভিন্ন জাতি জনগোষ্ঠী আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী ইয়াতে পঢ়ি আছে আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ সেই কাৰ্যসূচী অসমৰ গৌৰৱ সেই কাৰ্যসূচী বড়োলেণ্ড অঞ্চলৰ গৌৰৱ আৰু সকলোৰে গৌৰৱ হিচাপে বড়োলেণ্ড মহোৎসৱ প্ৰথমবাৰৰ কাৰণে যিহেতু আমি আয়োজন কৰিছোঁ সকলোৱে আন্তৰিকতাৰে যাতে লৈ পেলাই ইয়াত উপস্থিত থাকে তাৰ কাৰণে আমি বিনম্ৰতাৰে আহ্বান জনাইছোঁ আৰু ইয়াৰ ছাকচেছ ইয়াৰ মানে সফলতা আমি কামনা কৰিছোঁ ধন্যবাদ হিচাপে আমি স্থাপন কৰিছোঁ আৰু ইয়াৰ কাৰণে বড়ো ভাষা যিহেতু 8th শিডিউলত অন্তৰ্ভুক্ত হ'ল 2003 একৰ্ডৰ যোগেদি 2004 এইটো মান্যতা পালে আৰু এই দিশটো নজৰ ৰাখি সেই সময়ত এই গোটেই কাম বড়োসকলক এটা আশীৰ্বাদৰ দৰে কৰি দিছিল আৰু সেই মহান ব্যক্তিসকলক আমি সম্বৰ্ধনা দিম LK আদৱানী ডাঙৰীয়া তেখেতক আমি সম্বৰ্ধনা জনাম তেওঁ যদিও সভাত আহিব নোৱাৰিব তেওঁক আমি ঘৰত যাই পেলাই সম্বৰ্ধনা দিয়াৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ ইয়াৰ লগতে ডক্টৰ মুৰলী মনোহৰ যোশী সেই সময়ত শিক্ষামন্ত্ৰী ভাৰতৰ প্ৰফেচৰ ৰমেশ বৰদোৱাজ বৰ্তমান মহৰ্ষি বাল্মীকি বিশ্ববিদ্যালয় হাৰিয়ানাৰ ভাইচ চেঞ্চেলৰ আৰু বড়োসকলৰ মাজৰ পৰা প্ৰাক্তন সভাপতি বড়ো সাহিত্য সভাৰ সুবুংথিনী থাণ্ডৈ বিনেশ্বৰ ব্ৰহ্ম তাক পষ্টমাছলি দিয়া হ'ব সৰ্বাং সুবুং বিহুৰাম বড়ো প্ৰাক্তন সাধাৰণ সম্পাদক বড়ো সাহিত্য সভাত তাক পষ্টমাছলি আমি দিয়া প্ৰদান কৰা হ'ব যি বিটিআৰত বা বড়োলেণ্ডত অসমত শান্তি এটা প্ৰতিষ্ঠা হ'ল শান্তি যি ঘূৰি আহিল আৰু সমান্তৰালভাৱে বিটিআৰ শান্তি চুক্তি ৰূপায়ণৰ কাম এতিয়া চলি আছে আৰু লগতে সেই শান্তিক এটা এজেণ্ডা হিচাপে লৈ পেলাই আগন্তুক দিনত জাতীয় দল সংগঠনসমূহে বিভিন্ন দিশত আমি কাম কৰি আছোঁ আৰু এই দিশত চৰকাৰো শান্তি প্ৰতিষ্ঠা আৰু উন্নয়নৰ হকে কাম কৰি আছে এই বড়োলেণ্ড মহোৎসৱত আমি 2দিনীয়া কাৰ্যসূচীত বিশেষ কিছু কাৰ্যসূচী আমি ৰাখিছোঁ প্ৰথম দিনা 15 তাৰিখে ৰাতিপুৱা ভাগত আমাৰ পতাকা উত্তোলন থাকিব চাৰিওটা সংগঠনত আৰু ইয়াৰ লগতে উপেন ব্ৰহ্মৰ প্ৰতিমূৰ্তিত আমি পুষ্পাঞ্জলি অৰ্পণ কৰিম আৰু 6:30 4:06 বজা সন্ধিয়া দেশৰ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সেই অনুষ্ঠানত উপস্থিত থাকিব তেওঁ আমি নিমন্ত্ৰণ জনাইছোঁ তেওঁ এতিয়ালৈকে আমাক সন্মতি প্ৰদান কৰিছে তেওঁ অফিচৰ পৰা তো ইয়াৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা লাগি আছে আৰু বিভিন্ন তৰফৰ পৰা লাগি আছে
নিখিল বড়ো ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা, দুলাৰাই বড়ো হাৰিমু আফাদ আৰু গান্ধী হিন্দুস্তানী সাহিত্য সভা 4টা সংগঠনে মিলি বিটিআৰ চৰকাৰৰ বা বড়োলেণ্ড চৰকাৰৰ সহযোগত আমি এই বড়োলেণ্ড মহোৎসৱ প্ৰথমবাৰৰ কাৰণে আমি আয়োজন কৰিছোঁ। আৰু এই মহোৎসৱৰ যোগেদি বড়োলেণ্ড অঞ্চলত বসবাস কৰা মূলকে বড়োসকলৰ কলা সংস্কৃতি, ভাষা, শিক্ষা আৰু আটাইবোৰ দিশ সামৰি পেলাই এই মহোৎসৱৰ বিশেষ এটা আয়োজন কৰিছোঁ। লগতে সমান্তৰালভাৱে বড়োলেণ্ড অঞ্চলত বা বিটিআৰত বসবাস কৰা আন আন জাতি জনগোষ্ঠী, সেই অঞ্চলত যিখিনি খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে তেওঁলোকৰ সাংস্কৃতিক কাৰ্যসূচী আৰু আন আন কাৰ্যসূচী আমি একেলগে ৰাখিছোঁ। সংগতি ৰাখি আজি আমি প্ৰেছ মিট আয়োজন কৰিছোঁ।